এখন আকৌ বেঞ্চ লগাই থৈছে বিছনাতে নালাগে রাখিব নালাগে আৰু ইমান পাৰ ইমান দিন নকৈলে যেতিয়া ৰাখিব নালাগে আমি কৈ আছিলোঁ যে ৰব এইটো ৰুমত দুখন থাকিব চাৰিখন আছে ইমান দিন আজি এক বছৰ হৈ গৈ আছো মেইনটেইন কৰা নাই চুক্তি ক্লোজ আৰু আপুনি নোৱাৰে কৈছো নহয় আৰু আপুনি যদি ভৱিষ্যতে খোলে ড্ৰাগ প্ৰহিবিশ্যন কাউন্সিলৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব চাই পেলাই এইবাৰ পৰা চাই পেলাই আহিব বাইদেউ নতুন খুলিব ঠাকুৰীয়া দা নতুন যে খুলিব আমি চাই পেলাই চেক কৰিহে দিম চাৰ্টিফিকেটখন তেনেকৈ নাপাব প্ৰথমে গৈ আমি চাম তাৰপাছত হেৰি কৰিব তেতিয়া আজি মানুহ নাই কাৰণে মানুহ ইয়াতে ৰাখিলে হয় আজি এক বছৰ মানুহ আমি ট্ৰেঞ্চফাৰ কৰি আছোঁ আমি ঘৰো চাইছোঁ এতিয়াতো ট্ৰেঞ্চফাৰ হোৱা নাই তেনেকৈ তাকে এক তাৰিখৰ পৰা সমস্যা এক তাৰিখৰ পৰা নতুনকৈ খুলিব ড্ৰাগ প্ৰহিবিশ্যন কাউন্সিলৰ পৰা ল'ব ক্লিনিকেল লাইচেঞ্চ ল'ব মিউনিচিপালিটি লাইচেঞ্চ ল'ব তেতিয়া এতিয়ালৈকে বন্ধ সেইটো ক্লজ কৰি দিছোঁ এইটো সেইটো ক্লোজ কৰি দিছোঁ আৰু আপুনি আপোনাৰ নামটো কি দীপাংকৰ বৰুৱা যদি আপুনি বেছি হেৰি কৰে বুদ্ধি কৰে বেছি বুদ্ধি কৰে বুদ্ধি কৰি যাম আপোনাক কি কৰিব লাগে মই যাব ৰাস্তাত ছাৰ মই কৰিলে নহয় আপোনাক এক বছৰ সময় দিলোঁ ক'ত কৰিলে কওকচোন কি ছাৰ মই আপোনাক এক বছৰ সময় দিছিলোঁ এই চাৰি এই চাৰিখনে থাকিলে মই কৈছিলোঁ যে 50 স্কোৱাৰ ফিট এজন এই ৰুমটোত দুখন হ'ব লাগে চাৰিখন আছে এই বিছনা চাওকচোন বিছনা বিছনা এই বেঞ্চ লগাই লগাই বিছনা এই বিছনা চাওক এইবিলাক কি চেৰিটি কৰি মানুহক অন্যায় কিয় কৰে ন এখন বন্ধ কৰি এই ল'ৰাকেইজন হেৰি কৰিছোঁ এখন বন্ধ কৰিছোঁ এখন নহ'ব আৰু নেক্সট যদি খুলিব আছে উইথাউট পাৰ্মিশ্যন খুলিব নোৱাৰে ঘৰটো বুজিলেনে নেক্সট নুখুলিব আপোনাক অবজাৰ্ভেশ্যনত ৰাখিব খুলিলে কিন্তু মই বিপদ কৰিম ল'ৰাকেইটা চিফ্ট কৰি দিয়ে নেকি ইমান চিন্তা মনোহক ইমান কাম কৰা মানুহ কিয় লাগে আৰু হা তুমি কোন তুমি কোন তুমি কোন হা তিন চাৰিটা পেচেণ্ট আছে ইমান ষ্টাফটো আছে কাইণ্ডটো কি আপুনি কিন্তু নতুনকৈ নুখুলিব দেই মোক কোৱালৈকে মই মোৰ যদি হেৰি নামানে যি গাইডলাইন আপোনাৰ লগত মাতিছিলোঁ নে দিছে গাইডলাইন গাইডলাইনটো কি আছিলে ৰ'ব গাইডলাইনটো কি আছিলে যে 50 স্কোৱাৰ ফিট এজন পেচেণ্ট ৰাইট আপুনি ইয়াত 100 স্কোৱাৰ ফিটত 4 জন পেচেণ্ট ৰাখিছে সেইটোতো নহ'ব সেইটো ক'ব নিদিওঁ যদি ভৱিষ্যতে খোলে আপুনি নতুনকৈ পাৰ্মিশ্যন লৈ খুলিব লাগিব উইথাউট পাৰ্মিশ্যন খুলিলে আপোনাৰ এগেইনষ্টত মই লিগেল একশ্যন লওঁ আমি মানুহকেইটা এতিয়া চিফ্ট কৰিম আপুনি এতিয়া মানুহ চিফ্ট কৰিব মানুহ আহিব ঠিক আছে বুজিলে চাওক আমি যিটো কৰিছিলোঁ যে মিনিমাম এজন পেচেণ্টৰ কাৰণে 50 স্কোৱাৰ ফিট জেগা থাকিব লাগে এটা ৰুম যদি 200 স্কোৱাৰ ফিট হয় তাতে 4 জন ৰাখিব লাগে
মানে শুনে আসলো এই যুক্ত সেন্টার রিহেব সেন্টারে আইনট অমান্য করে আছে, আমার আইন বা আমি যেহেতু রুল করেছো তাক অমান্য করে আছে। এটাই দেখিছো এটা রুমত, সর রুম এটা চারিখন বিছনা, আনকি বিছনা কেখনো বিছনা নহয়, দুখন বিছনা আছে আর চারি তিনিখন বেঞ্চ লগাই লগাই বিছনা বনাইছে। এটি তো ভায়োলেশন অফ আওয়ার রুল, গতি এই রুল ভায়োলেশন করব দিয়া নহব, আজিরপরা এই সিল করে দিছো। এটা পেশেন্ট বেশি নাই, এটা পেশেন্ট বেশি নাই, পেশেন্ট থাকা না থাকা আমার মতলব নাই, পেশেন্ট না থাকি চারিখন বিছনা দেখিছো আপনার সম্মুখতে দেখিছো, যেটা সর রুমত চারিখন বিছনা, মানে পেশেন্ট আহি গেলে তো রাখিলেই হয়, তো সেটা হবলে দিয়া নহব, এখন সিল করে দিছো। আমি কই দিম, আমি আমার কোবাত জায়গা আমি কই দিম, বন্ধ করি সদ্যহতে বন্ধ করি, কালির ভিতরে পেশেন্টখিনি আপনার আমি লো যাবো।